এতিয়া যিখিনি পকি আছে মই আজি ছিগিম এইবোৰ। আমাৰ অসমৰ কৃষক বন্ধুসকলে এই খেতি কৰিব পাৰে, ওখ মাটি হ'লেই হ'ল, খালি পানী জমা হ'ব নালাগে। এই খেতিৰ কাৰণে পানী জমা নোহোৱা যিকোনো মাটিতে আপোনালোকে এই খেতিটো কৰিব পাৰে। চাওক মোৰ এইবাৰ কিমানখিনি ফুট আহিছে, পকি আছে ফুটবোৰ, আৰু নতুন কলি আহিছে, এইখিনি পকিছে, এই কলি আহিছে, এইটো ফুল হৈ ফুলটো সৰিলে, এইটো এতিয়া ফ্ৰুট ডাঙৰ হ'ব, আৰু এই নতুন কলি আহিছে চাওক, এইবোৰ নতুন কলি, এইটো ফ্ৰুট পকালৈকে এইখিনি কলি আকৌ ডাঙৰ হ'ব। মানে এপ্ৰিলৰ পৰা আপোনাৰ ছেপ্টেম্বৰ মাহলৈকে, ছেপ্টেম্বৰ অক্টোবৰলৈকে আপোনালোকে ইয়াৰ পৰা ফল পাই থাকিব, বছৰত 6 পৰা 7 বাৰ আপোনালোকে ফল পাবই। বেলেগ কৃষিততো ইমান এনেকৈ বছৰত 6 বাৰমান ফ্ৰুট নাপায় আপোনালোকে, কিন্তু এই খেতিত আপোনালোকে বছৰত 6 বাৰ ফ্ৰুট পাই আছে। সাৰ হিচাপে মই ব্ৰইলাৰ গু আৰু গোবৰ সাৰ, কেঁচু সাৰ ইউজ কৰিছোঁ। গতিকে আপোনালোকে এই খেতি কৰিব পাৰে, খুব লাভজনক এই কৃষি, আপোনালোকে কৰক বছৰত।